অসমত ৰোড কানেক্টিভিটি বাঢ়িল, ৱাটাৰ কানেক্টিভিটি, আমাৰ বৰাক সম্পূৰ্ণ ড্ৰেজিং হৈ গ'ল। মাননীয় সদস্যগৰাকী বৰাক কৰে, তেখেতে জানে, গতিকে বৰাক সম্পূৰ্ণ ড্ৰেজিং হৈ গ'ল। অসম বিধানসভাৰ মজিয়াত এডভান্টেজ আসামৰ কথা ক'বলৈ কৈ এই কথা ঘোষণা কৰিলে চন্দ্ৰমোহন পাটোৱাৰী। আজিৰ পৰা কেইবছৰমানৰ পূৰ্বে ৰাজ্য চৰকাৰৰ উদ্যোগত আয়োজন কৰা হৈছিল নমামি ব্ৰহ্মপুত্ৰ। সেই সময়তেই ব্ৰহ্মপুত্ৰৰ বৰাক উপত্যকাত খনন কাৰ্য চলোৱাৰ কথা ঘোষণা কৰা হৈছিল। লগে লগে খনন আৰম্ভ কৰাৰ কথাও ঘোষণা কৰিছিল চৰকাৰৰ ফালৰ পৰা। আজি চন্দ্ৰমোহন পাটোৱাৰীয়ে ঘোষণা কৰিছে বৰাকৰ খনন সম্পূৰ্ণ হ'ল। সঁচাকৈ বৰাক নৈ খনন সম্পূৰ্ণ হ'লনে? বৰাকলৈ এতিয়া ফেৰী চলাচল পূৰ্ণগতিত চলিবনে? ইয়াৰ উত্তৰ বিচাৰি তৎপৰ DY365। করিমগঞ্জৰ সাংবাদিক শিশেন্দু সিং সৰজমিন তদন্ত কৰিবলৈ নিৰ্দেশ। মই চাগনিক চৌধুৰীক ভালদৰে এই দৃশ্যটো দেখাবলৈ অনুৰোধ কৰিম। এয়াই হৈছে বৰাক নদী। আমি এতিয়া থিয় হৈ আছোঁ বৰাক নদীৰ ঠিক মাজত, কিন্তু প্ৰকৃতপক্ষে এই নদীত এটা ঠাইতো কিন্তু মাটি খান্দাৰ কাম বা বালি তোলাৰ কাম কৰা নাই বুলি আমি ক'ব লাগিব। ফলতে বৰাক উপত্যকাৰ যি লোকসকল আছিল বা ৰাইজসকল আছে, তেখেতসকলে যি ধাৰণা কৰিছিল যে এই মাটি খান্দাৰ কাম যদি সম্পূৰ্ণ হৈ যায় তেনেহ'লে কিন্তু শুকান মৰসুমতো বাংলাদেশৰ পৰা বা কলিকাতাৰ পৰা জাহাজ আহিব, আহিলে পণ্যবিলাক লৈ আহিব আৰু ইয়াতে যথেষ্ট মাত্ৰাত বয় বস্তুৰ দাম কমিব। এয়া বৰাক নৈ দৃশ্য। দেখা গৈছে এই অঞ্চলত কোনো ধৰণৰ খনন হোৱা নাই, খননৰ কোনো চিহ্নই নাই অঞ্চলটোত। আমি এই সংক্ৰান্তত জানিব বিচাৰিলোঁ স্থানীয় লোকৰ পৰা, সঁচাকৈ বৰাকত খনন সম্পূৰ্ণ হৈছেনে? এইকেইটা ড্ৰেজিং কৰেননি? এইসব জায়গা থেকে তো মাটি বালি উঠাইছে না তো নদী? এখান তো বালি উঠাইছে না তো, পুরা মানে ফুরাফুরি নদীরে তো ইয়ে করছে না, নদীর নিচার তাকিয়ে দিয়া যত বালি উঠাইছে। হ্যাঁ, কামখিনি এই পানির ভিতরত কিমান কাম হয়েছে সেইটো আমি না জানো, কিন্তু কাম অলপ চলপ করে উপর রাখি থই দিছে। আমার ডিসিরও কথা আছিলে যে এই গ্রেজিং ল্যান্ডত মাটি পালাইছে, ঠিকই আছে, ডুবিব নোৱাৰে এইটো মাটি, গ্রেজিং ল্যান্ডর গ্রেজিং যে মাটিগুলো উঠাইছে এইটো বিক্রি করব নালাগে, এইটো থাকক। এতিয়া দেখি বালি মাফিয়া শাহির আহমেদ বরবুইয়া সেই নিজে কিনি নিজের কথাত উঠাইছে, নিজের এরিয়াত ডিপ হিপ পড়িছে, পাহাড় বনাইছে আর এই পাহাড়ত জেসিবি লগাইয়া বিক্রি করেছে। স্থানীয় লোকৰ পৰা এই কথা স্পষ্ট, পাটোৱাৰীয়ে সদনৰ মজিয়াত মিছা কথা কৈছে। কাগজে পত্ৰ হয়তো বৰাকৰ খনন সম্পূৰ্ণ দেখুওৱা হৈছে, কিন্তু এই প্ৰতিবেদন চোৱাৰ পিছত চন্দ্ৰমোহন পাটোৱাৰীয়ে কি উত্তৰ দিব? সঁচাকৈ বৰাকত খনন হৈছে বুলি সদনৰ মজিয়াত পাটোৱাৰীয়ে মিছা তথ্য কিয় দাঙি ধৰিছে? তাৎপৰ্যপূৰ্ণভাৱে সদনত এডভান্টেজ আসামৰ প্ৰসংগ উত্থাপন হয়। এডভান্টেজ আসামৰ নামত ধন ব্যয় কৰাৰ পিছত কিমান টকা বিনিয়োগ হ'ল বুলি প্ৰশ্ন উত্থাপন হৈছিল। এডভান্টেজ আসামত বিশেষ ধন খৰচ হোৱা নাই, সদনত দাবী কৰিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। এডভান্টেজ আসামত আমাৰ কিমান পইচা খৰচ হয় এইটো মোৰো অলপ লাজ লাগে কেতিয়াবা কেতিয়াবা, যে কিমান পইচা খৰচ হ'ল, ক'ত খৰচ হয়, কি কিয় খৰচ হ'ল, কিয় খৰচ কৰিলে, এইবিলাক কথা কয়। ময়ো কেতিয়াবা এইবিলাক কথা অলপ লাজ পাওঁ। অধ্যক্ষ ডাঙৰীয়া, ভাইব্ৰেণ্ট গুজৰাট এতিয়ালৈকে ইনভেষ্টৰ সামিট, ভাইব্ৰেণ্ট গুজৰাট এতিয়ালৈকে 12 বাৰ হ'ল, 12 বাৰ, আৰু 12 বাৰ হৈছে তাত মিনিমাম বাজেট তেওঁলোকৰ 200 কোটিৰ ওপৰত ভাইব্ৰেণ্ট গুজৰাটত। মই নিজে পাৰ্টিচিপেট কৰিছোঁ তাতে, ভাইব্ৰেণ্ট গুজৰাটত মই নিজে পাৰ্টিচিপেট কৰিছোঁ, 200 কোটি তেওঁলোকৰ মিনিমাম বাজেট। আজি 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 বেংগালোৰ, কৰ্ণাটক ইমান ৰিচ হৈ গৈছে, তেওঁলোকে ইমান চব মাল্টিনেশ্যনেল কোম্পানি তাত আহিছে, অন্ধ্ৰ আহিছে, তেওঁলোকেও তাতে মানে এনেকৈ গ্লোবেল সামিট কৰি আছে, UPI গ্লোবেল সামিট কৰিছে, কলিকতাই গ্লোবেল সামিট কৰিছে, ইমান ইণ্ডাষ্ট্ৰি থকাৰ পিছতো। এতিয়া আমি অন্যবিলাকে 200 কোটি টকা খৰচ কৰে, 450 কোটি টকা খৰচ কৰে, সেইটো কোনো মেটাৰ নহয়। আমি 40 কোটি টকা খৰচ কৰিছোঁ আৰু 40 কোটিৰ বিপৰীতে, অধ্যক্ষ ডাঙৰীয়া আপুনি শুনি সুখ পাব, 40 কোটি টকা খৰচ কৰাৰ ফলত 51,604.13 কৰোৰ
আজি কিন্তু ল্যান্ডেড চন্দ্রমোহন পাটোৱাৰে দাবী কৰিছে এডভান্টেজ আসামৰ নামত বিশেষ ধন ব্যয় হোৱা নাছিল বৰঞ্চ বহু ধন অসমত বিনিয়োগ হৈছে কিন্তু এডভান্টেজ আসামৰ নামত প্ৰকৃততে ব্যয় হৈছিল কিমান এডভান্টেজ আসামৰ নামত মুঠ ব্যয় 41,65,60,767 টকা ইভেণ্ট মেনেজমেণ্টৰ নামত ব্যয় 37,93,51,984 কোটি টকা বিজ্ঞাপনৰ বাবদ ব্যয় 97,44,82 টকা খাদ্য আৰু হোটেলৰ নামত ব্যয় 1,70,00,000 টকা গাড়ী ভাড়াৰ নামত ব্যয় 38,58,559 টকা পৰ্যটন নিগমৰ নামত ব্যয় 33,80,815 টকা তাৎপৰ্যপূৰ্ণভাৱে এডভান্টেজ আসামৰ ফলত তৈল ক্ষেত্ৰত ব্যাপক সাল সলনি হৈছে বুলি পাটোৱাৰীয়ে সদনৰ মজিয়াত দাবী কৰিছিল কিন্তু প্ৰকৃততে এই কথা সত্যনে মন্ত্ৰী ডাঙৰীয়াৰ যিখিনি তথ্য দিলে মই তাৰ বিষয়ে দুটামান তথ্য বিভ্ৰান্তি আছে জনাব বিচাৰিছোঁ মহোদয়ে কৈছে যে গেছৰ পাইপলাইনটো এডভান্টেজ অসমৰ পিছত হৈছে প্ৰকৃততে 2006 চনত মণিশংকৰ আয়াৰ ডাঙৰীয়া পেট্ৰলিয়াম মিনিষ্টাৰ আছিল তেতিয়া বেইজিঙত এখন কনফাৰেন্স হওঁতে তেখেতে এই ট্ৰেন্স ইণ্ডিয়া পাইপলাইন এটাৰ কথা কৈছিল বাংলাদেশ ইণ্ডিয়া আৰু ম্যানমাৰৰ কাৰণে 6,900 কিলোমিটাৰৰ আৰু তাৰ পৰৱৰ্তী সময়ত মহোদয় তেখেতে ডনাৰ মিনিষ্টাৰ থাকোঁতে 31 কথা কৈছিল সেইখিনি সময়ৰ পৰা এইখিনি আৰম্ভ হৈছে তাৰ ফলশ্ৰুতিতে এইখিনি পাইছোঁ বুলি মই তথ্যখিনি দিব বিচাৰিছোঁ পাটোৱাৰীৰ বক্তব্যৰ পিছত বৰাকত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বৰাকত খনন সম্পূৰ্ণ নোহোৱাৰ পিছতো পাটোৱাৰীয়ে কি তথ্যৰ ভিত্তিত বৰাকৰ খনন সম্পূৰ্ণ হ'ল বুলি ক'লে তাক লৈ প্ৰশ্নৰ সৃষ্টি হৈছে বৰাকত ব্যুৰ' ৰিপৰ্ট DYT65